মই তোমাক কথা দিলো তাইৰ চকুত কোনোদিন চকুৰ পানী নেদেখা মেনেজাৰে সাগে মুখ তেওঁৰ বছৰ কোনোবা পাটনাৰ বুলি ভাবিলে তেখেতসকলে আৰোহণক ইনসাল্ট কৰাটো মই ভাল পোৱা নাই পূর্ণিমাক আকৌ কি নিব লাগে সব কাম আৰু কথাতে পূর্ণিমাক লগ নধৰিবা অকমান বাহেলে উলাই যাম সৰু কাম এটা আছে পালছন কি ভাবিছা অরুণা ভাবিছা মানে অথনি মায়ে কোৱা কথা কাৰণ যে সম্পৰ্কবোৰক সম্পৰ্কৰ বান্ধোনেৰে বান্ধি ৰাখিব লাগে গাড়ীখন চলাই আইছো যদি একেখিনি কথাই মূৰত আহি আছে মায়ে যে কিয় তেনেকৈ ক'লে তুমি দুদিন কষ্ট কৰিলে হয়তো পূৰ্ণিমাক বৌ বুলি মাতিব পাৰিবা কিন্তু মই যে দুবছৰ চেষ্টা কৰিলেও নোৱাৰিম মায়ে যে কি ভাবি তেনেকৈ ক'লে মই সেইটোৱে অনুমান কৰিব পৰা নাই মাৰ আমাৰ ওপৰত কিবা খং উঠি আছে নেকি কিন্তু মাৰ খং উঠিবলগীয়াটো আমি একোৱে কৰা নাই কথাষাৰ শুনিলে বাৰু পূৰ্ণিমাই কি ভাবিব কোৱাচোন মাৰ হতে কিবা তেনেকুৱা কথা কৈ গ'ল নেকি নাই নাই মই মা আৰু দেউতাক ভালকৈ জানো তেনেকুৱা কিবা কথা হোৱা হ'লে মায়ে আমাৰ দুয়োজনীকে মাতি নি ভালকৈ বুজাই দিলেহেঁতেন বাৰু দিয়াচোন কি হয় চাই লওঁ অঁ অমিতৰ ঘৰ পালোৱে অলপ আগত কি ভাবিছা গীতি মল্লিকা ভাবিছো তুমি মই যদি সদায় এনেকৈ থাকিব পাৰিলো হয় কিন্তু কিন্তু মোৰ যে দেৰি হৈছে এনেকৈ যদি সময়ত আহি নাপাওঁ বাইদেউ মোক গালি পাৰিব ঠিক আছে তেনেহ'লে যোৱা ঠিক আছে বাই মে তুছে সৰুকে কাহা যাওঁগা বাই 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 পাঘৰখন এনেকৈ উঠিছে যে মোৰটো খুব বিষাইছিল সেইকাৰণে অকণমান বাগৰি দিছিলোঁ তাতে আকৌ চিত্ৰহাৰে কামবোৰ কৰা বুলি ভাবিছিলোঁ চিত্ৰহাৰ এইখন ঘৰৰহে চাকৰ সি যদি তোমাৰ ব্যক্তিগত কাম কৰা মানুহ বুলি ভাবিছা তেনেহ'লে ভুল ভাবিছা চিত্ৰহাৰক মই আজিলৈকে তেনেকৈ এক মুহূৰ্তৰ বাবেও ভবা নাই মইতো তাক কাম কৰিবলৈ নিদিওঁৱেই সি নিজে আহিহে কৰে এতিয়া লেকচাৰ মাৰি থাকিব নালাগে সোনকালে পাকঘৰৰ কামখিনি কৰি পেলোৱা মায়ে মোক এনেকুৱা ব্যৱহাৰ কৰিলে যে মইনো কি কৰিলোঁ গাটো বেয়া লগাৰ বাবেহে কামখিনি কৰিব পৰা নাছিলোঁ মই বৰ বেয়া কাম কৰিলোঁ কামবোৰ শেষ নকৰাকৈ মই যাবই নালাগিছিলোঁ চে বেয়া কাম কৰিলোঁ ময়ে মিছামিচি গালি খালোঁ চকু দুটাই তাই যে শান্তিত থাকিব পৰা নাই সেইটো কথাকে বাৰে বাৰে কৈ আছে মই বৰুৱাক দঢ়াই দঢ়াই কৈ আহিছো কোনো কাৰণতে যাতে পূৰ্ণিমাই দুখ নাপায় একেটোক বিচাৰি পালানে চিত্ৰ নাই মই গোটেইখন বিচাৰি চলাত কৰিলো ক'তো বিচাৰি পোৱা নাই
হে ভগবান, মায়ে কিবা কৈছে নেকি? বাইদেউ আমাকে গালি পাৰিছে। ক'ত যাব পাৰে বাৰু এই মানুহজনে? মোৰ মগজটো শেষ কৰি দিব মানে। কি হব এতিয়া? ইমান চিন্তা নকৰিবচোন দাদা, দেখিছো তেনেকে মাজে মাজে নোহোৱা হয়, ক'ৰবাত সোমাই আছে গৈ চাগে। সিদিনাখনৰ নিচিনা যদি কোনোবাই আকৌ মাৰপিট কৰে, মই ওলাই যাম ৰ'ব, আপুনি ভিতৰলৈ যাওক। সোনকালে মাতি দিয়াই ভাল হ'ব। মনত ৰাখিবা পূৰ্ণিমা, 10 বজাৰ আগত যদি মোৰ ল'ৰা আহি ঘৰ নোসোমায় তেনেহ'লে তাৰ সম্পূৰ্ণ ৰেছপনচিবিলিটি তোমাৰ। কিন্তু মা, তেওঁ ক'লৈ গৈছে, কিয় গৈছে মই একোৱেই নাজানো। এতিয়া নিমাতী কন্যা হৈ দেখুৱাব নালাগে, যোৱা বিচৰাব। কি হৈছে বোৱাৰী? এখেন ঘৰত নাই, মানে বিচাৰি পোৱা নাই। তাতে ইমান অস্থিৰ হ'বলৈ কি আছে? এনেকুৱা ঘটনা ঘটিয়েই থাকে, ক'ৰবাত আছে, আহিব নিশ্চয়। আহিব বুলি পাতলাই নিদিব, হঠাৎ সি কিয় নাইকিয়া হ'ল? তাৰোতো কিবা এটা কাৰণ আছে। তাৰ কাৰণ বোৱাৰীয়ে জানিব নেকি? হেৰা, তুমি মই ইমান দিনে জনা নাই, দুদিনতে বোৱাৰীয়ে কেনেকৈ জানিব? কিন্তু আজিৰ কথাটো সুকীয়া। আৰোহণক দেখি আপোনাৰ মৰমৰ বোৱাৰীৰ মোমায়েক মামীয়েকে যি ৰিয়েকশ্যন দিলে, সেইটোত সি লাজ পাইছে। দীপা, মুখত যি আহে তাকে নক'বা, লাজ ভয় অপমান সি এতিয়াও বুজি উঠা নাই। ঘপককৈ আঙুলি তোমাৰ স্বভাৱটো এৰিবা। আৰু নকৰিলেই হ'ল, কেইটা বাজিল, ইমান হাহাকাৰ লাগিছেনে? অঁ দৰ্শনা, গৈ আছো ৰ, এই হলি আৰু ফোন কাট গৈ আছো। দাদা, বিৰাট ভাল লাগিলে, আণ্টিগৰাকী ইমান মৰমীয়াল, মোক নিজৰ ছোৱালীৰ দৰে মৰম কৰিছে। তাকেহে। অঁ বাবা, কোৱা। দাদা, তুমি হয়তো মোক এই কথাটোত বেয়া পাব পাৰা, কিন্তু বেয়া পালেও মই সেই একেকেইটা কথাকে ক'ম। ৰাতি ঘৰৰ জীয়ৰী বোৱাৰী অকলে ওলাই যোৱাটো মই নিবিচাৰোঁ, এইটো আজিৰ কথা নহয়, তুমি ভালদৰে জানা। তেনেহ'লে মই কাক লগত লৈ যাম? ঘৰত দুজনীকৈ বোৱাৰী থাকোঁতে কাক লৈ যাব লাগে সুধিছা যে? মৌচুমীটো অৰুণৱৰ লগত ওলাই গৈছে। কিন্তু পূৰ্ণিমা, পূৰ্ণিমাটো আছে। কি ক'লে, কি ক'লে আপুনি? পূৰ্ণিমাক লৈ যোৱাৰ কথা কৈছে, ঘৰখনত ডাঙৰ ল'ৰাটো নাই আৰু তাই ঘূৰি ফুৰক। যাওঁ কাবেৰী, সোনকালে আহিবা। থেংক ইউ বাইদেউ। চব কথাতে পূৰ্ণিমাক আগবঢ়াই নিদিব, এতিয়া যাওকচোন ল'ৰাটোক বিচাৰকগৈ। কেনেকুৱা পালা অমিতহঁতৰ ঘৰলৈ আহি? বিৰাট ভাল লাগিলে, আণ্টিগৰাকী ইমান মৰমীয়াল, মোক নিজৰ ছোৱালীৰ দৰে মৰম কৰিছে। তাকেহে, কামৰ ব্যস্ততাৰ বাবে আজিকালি আহিব নোৱাৰো, নহ'লে আগতে আহিলে ঘৰলৈ যাবই নিদিয়ে। বলা বলা।
দাদা তুমি মোক সঙ্গ দিছিলে, এইটো কাৰণে মই গাড়ীতে শুই আছিলো। এতিয়া আমি ক'ত আছো ভাইটি? অ মোক খুৱাবলৈ আনিছা, মোক কি খুৱাবা কোৱা দাদা? অ ধুনীয়া কইনা, চুপ মনে মনে থাকা, একো নকওঁ দিয়া, মোক তোমালোকে চবেই বেয়া পোৱা। বাবা কোৱা, কি ঠিক আছে? ঠিক আছে, অ বাৰু আহা। কি ক'লে বাবাই? আৰোহণ তাৰ লগতে আছে, কি চিন্তা কৰিব নালাগে। কিন্তু দাদা মই গাড়ীত উঠা দেখিছিলো। আহিলে সকলো গম পাবি নহয়, এতিয়া যা নিজৰ নিজৰ কাম কৰগৈ। ক'ত বা কেনেকৈ পালে ভগৱানহে জানে। এতিয়া গম পালা নহয়, আগতকৈ অলপ বেছি গুৰুত্ব দিবা। মই এটা কথা বুজি নাপাওঁ, তোৰ সকলো ইচ্ছাৰ বিৰুদ্ধে তোৰ ঘৰখনে কিয় মাত মাতে? ভাবক ভাবক মামা, যেনেকেই নহওক আমি আমাৰ লক্ষ্যত উপনীত হবই লাগিব। হ'ব দিয়াচোন বৌ, আমাৰ গাড়ীখনৰ ভিতৰত দাদা ইমান দূৰ হৈ গ'ল তথাপিও আমি গম পোৱা নাই, আৰু ইমান ডাঙৰ ঘৰটোত দাদা ক'ত কেতিয়া কি কৰি থাকে তুমিনো কেনেকৈ জানিবা? বলা আহা। কি ভাবিছ, আমাৰ হাতত ইমান ধুনীয়া অস্ত্ৰ আছে, আমিতো ভালকৈ প্ৰয়োগেই কৰিব পৰা নাই, নহয়নে? তাকে মামা, কেনেকৈ আগবাঢ়িলে আমাৰ কামবোৰ সমাধা হয় ভাবকচোন। ভাবিছোঁ, মই অৱশ্যে নভবা নহয়, মই ভবামতে যদি কামবোৰ হৈ যায় তেনেহ'লে আমাৰতো কোনো টেনচনেই নাই। ভাবক ভাবক মামা,
যেনেকেই নহওক আমি আমাৰ লক্ষ্যত উপনীত হবই লাগিব। ভাগিনীজনীক কিমান দিন দেখা নাই, মইতো এতিয়া তাইক দেখিলে চিনিয়েই নাপাম। বহুদিন হ'ল মামা, এই বিয়া হৈ যোৱাৰ পাছৰে পৰা তাই আৰু ঘৰলৈ অহাই নাই। খুৰাদেউ ভীষণ জেদি, খুৰীদেউ হঠাতে ঢুকাল। ভিনদেউ ঢুকোৱাৰ পাছত বাইদেউ হেনো এবাৰ ঘৰলৈ আহিছিল, কিন্তু ঘৰত তাইক সোমাবলৈকে নিদিল। আৰু বাইদেউটো তামাম জেদি, নাহো বুলিয়ে যি ঘৰৰ পৰা ওলাই গ'ল, আজিলৈকে নাহিলে হেনো। তইতো মোক জানই দৰ্শনা, সৰুৰে পৰা মই কিমান জেদি। যি জেদৰ বাবে এওঁক হেৰুৱাৰ পিছতো মই মাহঁতৰ ঘৰত ভৰি নিদিলোঁ। জানো, মইনো তোক নাজানোনে, বহুত দুখ বুকুত লৈ ফুৰিছোঁ দৰ্শনা। মোৰ মানুহজনৰ ষ্টক কিয় হ'ব লগা হ'ল, কিয় মই অকলে বৈধৱ জীৱন কটাব লগা হ'ল, দিনৰ পিছত দিন, মাহৰ পিছত মাহ, কেনেকৈ ঘৰখনত বন্দিত্বৰ জীৱন কটাইছোঁ মই জানো। হয় দে, আচ্ছা মই এটা কথা বুজি নাপাওঁ, তোৰ সকলো ইচ্ছাৰ বিৰুদ্ধে তোৰ ঘৰখনে কিয় মাত মাতে? এই ঘৰ ধ্বংস নোহোৱালৈকে মই এই ঘৰ এৰি নাযাওঁ। ইচ্ছা কৰালে সম্পত্তি বিচাৰি মই হুলস্থুল কৰিব পাৰিলোহেঁতেন, কিন্তু মানুহজনে সেইটো বিচৰা নাছিল। হ'ব দে, ঘৰৰ কথা ঘৰতে থাক, মই দেখোন চব জানোৱেই। শুনচোন, এতিয়া বহুত ৰাতি হ'ল, তই ঘৰলৈ যা, সকলো শুলেই চাগে। নুশুৱে, মই নোখোৱাকৈ অন্তত ডাঙৰজনী নুশুৱে, তাক এনে সতী সাৱিত্ৰী ভুল এটা উলিয়াব নোৱাৰোঁ। যা। বাই বাই। be